হ্যালো গাইস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। বহুত দিনৰ পাছত আজি এটা ব্লগ এটা দিছোঁ, মানে এতিয়া এলেণ্ডাৰ ঘৰত যাম আৰু মোৰ লগৰ এটাৰ কাৰণে ইয়াত ৰখিছোঁ। সি আহিলে মানে ভিডিঅ'টো ষ্টাৰ্ট কৰিম আৰু মানে ভিডিঅ'টো ষ্টাৰ্ট হ'ব, তাৰপৰা মানে কি কৰোঁ কেনেকৈ কি কৰিব চাব। লৈ আহিলে এতিয়া আনিছোঁ মই, একো নাই, ইমান কষ্ট কৰি বনাইছে আমাৰ কাৰণে। ই নাখায়, ই ৰোজা আছে, ৰোজা আছে, আমি খাম। বহুত দেৰিৰ পৰা ইয়াত ৰখি আছোঁ, লগৰ এটা আহিব বাইক লৈ, তাৰ কাৰণে ৰখি আছোঁ। এতিয়া চাওঁ এতিয়া কেতিয়া আহি পায়। অঁ সেইটো আহি পালে, এতিয়া এতিয়া লগতে যাম, ইয়াত বহি লওঁ এতিয়া। চলো এতিয়া তেল ভৰাম, তাৰপিছত যাম মাকুম লেণ্ডাৰ ঘৰত। এতিয়া আমি গৈ আছিলোঁ আৰু বৰষুণ দি দিলে, আমি ইয়াত ৰখি আছোঁ এতিয়া। দেখা পিটি গ'ল অলপ, মই অলপ পিটিলোঁ। এতিয়া চাওঁ ক'ত ৰখি আছে এলেণ্ডাৰ, অথনিৰ পৰা কল কৰি আছে ইয়াত ৰখি আছে বুলি, আৰু মানে আমাৰ অহাত অলপ দেৰি হৈ গ'ল। চাওঁ এতিয়া ক'ত আছে এলেণ্ডাৰ, অঁ ইয়াত ক'তো দেখি পোৱা নাই। সেইফালে ৰখি আছে গাড়ীত, বহুত দেৰি হৈ গ'ল ন, কিমান দেৰি পৰা ৰখি আছে? বেছিদিন নাই মানে, এমাহ আছে। প্ৰাইচটো মাত্ৰ 100 টকা, 100 টকাত আপোনালোকে মানে BMW, ইন'ভা, থাৰ, গুৰখা এনেকুৱা এনেকুৱা মানে গাড়ী হিচাপে নাই, চাই লওক। অঁ চব 10 লাখৰ ওপৰ গাড়ী, প্ৰায় মানে 10 লাখৰ ওপৰ গাড়ীয়ে হয়। এইখনটো 50 লাখৰ ওপৰ, এইখন 20 লাখৰ ওপৰ, ইমান ইমান 100 টকাত মাত্ৰ। এনে গাড়ী এখন ল'বলৈ কিমান দিন মানুহে মেহনত কৰিব লগা হয়, পালে মানে 100 টকাতে পাই যাব, কি BMW। অঁ মই যে পালে এখনে ল'ম। এতিয়া বহিবলৈ এলেণ্ডাৰ লগত, এতিয়া এলেণ্ডাৰ ঘৰত যাওঁ। অঁ চিট বেল্ট নামোৱা দেই, ঘৰটো ইটো আমাৰ ইয়াত ওচৰতে। অঁ ইয়াত চিট বেল্টৰ একো মানে প্ৰয়োজন নাই, প্ৰয়োজন আছে মানে স্পীড চলাৰ। এইডোখৰ অকণমানি গৈছোঁ কাৰণে মাৰি লোৱা নাই দেই, নহ'লে ক'ব নহয় কিছুমানে। ঘৰটো নেদেখা খালি, ফাইনেলি এতিয়া আহি পালোঁ এলেণ্ডাৰ ঘৰত। আহিছে এলেণ্ডাৰ, এতিয়া ঘৰত এতিয়া কোনো নাই, বাছ এলেণ্ডাৰ আছে অকলে। আৰু এইফালে আছে এলেণ্ডাৰ ষ্ট্ৰবেৰী গছ, সেইটো পাছত দেখাম বাৰু। এইবোৰ সদায় ভিডিঅ'ত চাই থাকে, এলেণ্ডাৰ চোৱাই থাকে, আজি ময়ো দেখাই আছোঁ। আজি ঘৰত মানুহেই নাই কি জান, একদম হস্পিটেল গৈছে। তো এতিয়া কোন আছে জানো ঘৰত, নেজানোৱে, আগফালে লক মাৰি থৈছে। এতিয়া চাব গৈছে এলেণ্ডাৰ কোন আছে ঘৰত। এইবোৰতো সদায় ভিডিঅ'ত চাই থাকে, আজি মোৰ ভৰগতো পাই গ'ল। সেইফালে এলেণ্ডাই কিবা কিবি গছ লগাইছে, পাছত দেখাম এইফালে। এইটো মোৰ ভাইটি দাদা, চৰি আৰমান, প্ৰথমবাৰ আহিছোঁ এলেণ্ডাৰ ঘৰত। ইয়াতে এতিয়া বহু বহু এইটো ইমান কষ্ট কৰি বনাইছে আমাৰ কাৰণে। ই নাখায়, ই ৰোজা আছে, আমি খাম। ইমান ভাল ভালকৈ দিছে খাবৰ কাৰণে, মানে ঘৰত এতিয়া কোনো নাই, বাছ এলেণ্ডাৰ অকলে আছে ন, এইটোৱে বহুত।
ভাল লাগিছে ইয়াত আহি ভোগ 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 এইগুলো খাওঁ ভোগ ই নাখায় আমি খাওঁ পুরো ভালকে চা পানি খাই দিল আর এলিন্দা এতিয়া কত যায় এইটো পকা নাই সৰু সৰু আছে এইটো এটা অঁ চালো চালো ভাল লাগিলে সৰু সৰু আছে ডাঙৰ হ'লে খাব কাৰণে আহিম ডাঙৰ হ'লে খাব কাৰণে আহিম ইয়াত আহি পালোঁ পুষ্পাক আৰু পুষ্পাই কৈছে ভোক লাগিছে পুষ্পা কিয় খাইগা ৰুটি তো এতিয়া পুষ্পাক এতিয়া ৰুটি খুৱাই দিওঁ তো ব'লক যাওঁ চা চলো আহ আহ ইয়াৰ পৰা এতিয়া ইয়াক ৰুটি কিনো আণ্ডি ৰুটি হ'বা দে দিছোঁ ৰুটি